নমস্কাৰ নিউজ টাইম অসমৰ সমূহ দৰ্শকক স্বাগতম জনাই আমি আৰম্ভ কৰিছোঁ আমাৰ আজিৰ বিশেষ অনুষ্ঠান অভিমত ইতিমধ্যে আপোনালোকে গম পাইছে যে ৰাজ্যত আজিও এক ৰক্ত পৰিৱেশৰ সূচনা হৈছে কেইবাটাও প্ৰান্তত বিশেষকৈ কাৰ্বি আংলং আৰু বড়োলেণ্ডত আজিৰ দিনটোতো বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে কমলাপুৰ ৰাজ্য গঠন বড়োলেণ্ড ৰাজ্য গঠন আৰু সুকীয়া কাৰ্বি ৰাজ্য গঠনৰ দাবীত আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যেই যি পৰিৱেশৰ সূচনা হৈছে সচেতন ব্যক্তিমাত্ৰেই নিশ্চয় আপুনি গম পায় এই বিষয়টোকে আজি আমি আকৌ আলোচনা কৰিব বিচাৰিছোঁ এইকাৰণেই যে কাৰ্বি আংলঙৰ জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু আজি তৃতীয় দিনা জুই কমক চাৰি ক্ৰমান্বয়ে বৃদ্ধিহে পাইছে এই জুই কেতিয়া নুমাব অভিমত আজি এই বিষয়টোকে আমি আলোকপাত কৰিম অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ষ্টুডিঅ'লৈ নিমন্ত্ৰণ কৰি অনা ব্যক্তিকেইগৰাকীক এইখিনি মুহূৰ্তত আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ ডিজেন শৰ্মা আমাৰ মাজত উপস্থিত আছে শৰ্মা ডাঙৰে আপোনাক মই স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও ভাৰতীয় জনতা পাৰ্টীৰ উপ সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু এ ইউ ডি এফৰ বিধায়ক আব্দুল ৰহিম খান ডাঙৰে আমাৰ মাজত আছে মই আপোনালোক দুয়োকো স্বাগতম জনাইছোঁ অসম গণ পৰিষদৰ মুখপাত্ৰ তথা নেতা লাচিত বৰদলৈ ডাঙৰীয়া আমাৰ মাজত আছে মই বৰদলৈ ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ দৈনিক অসম কাকতৰ সাংবাদিক পুৰিণ কলিতা আমাৰ মাজত উপস্থিত আছে মই আপোনালোকক স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও বঙাইগাঁৱৰ পৰা আমাৰ লগত পোনপটীয়াকৈ এই অনুষ্ঠানত লাইনত আছে তলুক্য ৰায় মই আক্ৰাছুৰ তলুক্য ৰায় ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ এই অনুষ্ঠানৰ মাজলৈ মই প্ৰথমতেই মই বৃজেন শৰ্মা ডাঙৰীয়া মই আপোনাৰ কাষলৈ গৈছোঁ তৃতীয় দিনাও আজি কাৰ্বি আংলং জ্বলি আছে আজিৰ দিনটোলৈকে কিন্তু কোনো এগৰাকী মন্ত্ৰী তাত উপস্থিত হোৱাগৈ নাই আপোনালোকৰ মুখ্যমন্ত্ৰীগৰাকী আজিও নতুন দিল্লীত আছে একাংশ বিধায়ক আজিও নতুন দিল্লীত বাহৰ পাতি আছে এই বিষয়টোক যিধৰণে গুৰুত্ব দিব লাগিছিল চৰকাৰখনৰ ফালৰ পৰা বিশেষকৈ প্ৰশাসন যিধৰণে জঁপিয়াই পৰিব লাগিছিল সেইধৰণে জঁপিয়াই নাই পৰা বুলি এটা অভিযোগ উত্থাপিত হৈছে আৰু আজিৰ দিনত আমিও প্ৰত্যক্ষ কৰিছোঁ হয় সেই গুৰুত্বটো যেন ক'ৰবাত আজিও অকণমান আপোনালোকৰ ফালৰ পৰা হিন দেৰি হৈছে তেনেকুৱা এটা অনুভৱ হৈছে আপুনি কি ক'ব এই অভিযোগটো সঁচা নহয় এইকাৰণে সঁচা নহয় যে যে গুৰুত্ব দিয়া নাই এনেকুৱা কথা নহয় কাৰ্বি আংলঙত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে সেইটো নিতান্তই দুৰ্ভাগ্যজনক পৰিস্থিতি আৰু ইয়াক আমি সমৰ্থন কৰিব নোৱাৰোঁ কাৰণ এতিয়া তাত ভায়লেঞ্চ হৈছে আৰু ভায়োলেঞ্চ আমি সমৰ্থন নকৰোঁ প্ৰথম কথা দ্বিতীয় কথা যে গুৰুত্ব দিয়া নাই এই কথাটো সঁচা নহয় কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া দুখন গুৰুত্বপূৰ্ণ মিটিঙৰ কাৰণে দিল্লীলৈ গৈছে আৰু যিকেইজন বিধায়ক দিল্লীত থকা বুলি কৈছে সেই বিধায়ককেইজন আজি দহ দিন আগতে তেখেতসকল গৈছে তেখেতসকল যোৱাৰ পৰহিৰ পৰা সেই কাৰ্বি আলঙত বা আমাৰ বি টি এ ডি এৰিয়াত এনেকুৱা ঘটনা হৈছে তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে গুৰুত্ব দিয়া নাই এনেকুৱা কথা নহয় মুখ্যমন্ত্ৰীয়ে দিল্লীৰ পৰা সকলো খবৰ ৰাখি আছে এখন গুৰুত্বপূৰ্ণ মিটিং আজি আছিলে সেইখন হ'ল ফুড চিকিউৰিটি অৰ্ডিনেন্সৰ ওপৰত আৰু আনখন অহাকালি আছে সেইখন হ'ল অসম নাগালেণ্ড সীমান্তৱৰ্তী সীমা সীমাৰ সম্পৰ্কে আলোচনা কেন্দ্ৰীয় চৰকাৰৰ লগত গতিকে এই দুখন গুৰুত্বপূৰ্ণ মিটিঙৰ কাৰণে মুখ্যমন্ত্ৰী আছে কিন্তু এইটোৰ অৰ্থ নহয় যে মুখ্যমন্ত্ৰীয়ে সকলো খবৰ ৰাখিছে আৰু সকলো কথা তেখেতে নিৰ্দেশ দি আছে আমি জনাত আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ কাৰণে প্ৰশাসনে ব্যৱস্থা হাতত আজি আজি অসমৰ যিটো পৰিস্থিতি যিটো ৰক্ত এই পৰিৱেশটোৰ তুলনাত সেই মিটিংকেইখন সঁচাকৈ খুব জৰুৰী নেকি নহয় পৰিস্থিতি ৰক্ত হয় আপুনি কৈছে যে মন্ত্ৰী কোনো যাব পৰা যোৱা নাই এতিয়ালৈ পৰিস্থিতি এনেকুৱা এটা পৰ্যায়লৈ গৈছে যে মন্ত্ৰী এজন তালৈ যোৱাৰ পৰিৱেশেই নাই গতিকে আজি আমি জনাত এতিয়া প্ৰশাসনে তাৰ ব্যৱস্থা গ্ৰহণ কৰিব ধৰিছে এনেকুৱা এটা ভায়লেঞ্চ হ'লে এটা যদি মপ ভায়লেঞ্চ হয় বা এটা ইছ্যুৰ ওপৰত যদি মানুহে এই ধৰণৰ হেৰি কৰিব ধৰে তেতিয়া ইমিডিয়েটলি কণ্ট্ৰ'ল কৰাৰ সময়ত এই কথাটো চাব লাগিব যাতে মানৱ জীৱনৰ কোনো হানি নহয় সেই কথাটো লক্ষ্য কৰিব লাগিব সেই কথাটো খুব অতি সাৱধানে এই চিটুৱেশ্যন কন হেৰি কৰিব লগা হৈছে তেনেক্ষেত্ৰত এই এই যে গুৰুত্ব নিদিয়া বুলি কৈছে এই কথাটো সঁচা নহয় এইকাৰণে যে প্ৰশাসনে সকলো কথা তাৰ খবৰ ৰাখিছে প্ৰশাসনে তাৰ ব্যৱস্থা লৈ আছে আৰু এতিয়ালৈ কণ্ট্ৰল হোৱা নাই এই কথাটো সঁচা আৰু যি ঘটনা মই আকৌ যাওঁ আপোনাৰ কাষলৈ লাচিত বৰদলৈ ডাঙৰীয়া দ্বিজেন শৰ্মা ডাঙৰীয়াই কৈছে যে যিখিনি গুৰুত্ব দিব লাগে চৰকাৰৰ ফালৰ পৰা সেইখিনি দিয়া হৈছে আৰু এইটো এটা অভিযোগহে আৰু এই অভিযোগটো কেতিয়াও সত্য নহয় আপুনি ৰাজনীতিৰ খাতিৰত কেৱল ৰাজনীতিৰ কথা নকৈ আপুনি এজন সচেতন ব্যক্তি হিচাপে এটা সময়ত আপুনি মাছৰো নেতা আছিল সেই জাতীয়তাবিদী শিবিৰ সেই লাচিত বৰদলৈ হিচাপে মই সুধিছোঁ অগপৰ মুখপাত্ৰ হিচাপে নহয় সঁচাকৈয়ে ৰাজনৈতিক দলবিলাকে বা চৰকাৰে যিটো পদক্ষেপ ল'ব লাগিছিল সঁচাকৈয়ে লৈছেনে নাই অকণো লোৱা নাই আপুনি আচলতে মুখেৰে যি কওক নকওক গোটেই বাস্তৱ ছবিখন ফিল্ডত কি হৈ আছে সেইখিনি কথা চালেই ওলাই পৰে আমি সকলোৱে জানো যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন সময়ত পৃথক ৰাজ্যৰ দাবী উত্থাপিত হৈছে স্বায়ত্তশাসিত দাবী উত্থাপিত হৈ আহি আছে স্বাধীন ৰাজ্যৰ দাবী উত্থাপিত হৈ আহিছে এটা স্পৰ্শকাতৰ এই দিশৰ পৰা অতি স্পৰ্শকাতৰ এটা অঞ্চল আৰু তেলেংগানা ৰাজ্য ঘোষণা কৰাৰ লগে লগে এটা পৰিস্থিতিৰ সৃষ্টি হ'ব এই কথাটো মই ভাবোঁ যে যিকোনো সাধাৰণ জ্ঞান থকা সকলো শুভ বুদ্ধিসম্পন্ন মানুহে বুজিব যে ইয়াত এটা তাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব কিন্তু চৰকাৰখনে যদি সেই কথাটো বুজা নাছিলে তেতিয়াহ'লে মই ক'ব নোৱাৰোঁ আৰু যদি বুজিছিলে তেতিয়াহ'লে এই এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ব তাৰ প্ৰতিৰোধমূলক ব্যৱস্থা হিচাপে চৰকাৰখনে কিন্তু কোনো ব্যৱস্থা লোৱাই আমাৰ কাৰো চকুত পৰা নাইকিয়া এইটো কেৱল সমালোচনা কৰা নহয় আজি যি ভয়ানক পৰিস্থিতি দুৰ্ভাগ্যজনক পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতিত আপুনি নিজেই চাওক যে কাৰ্বি আলঙত আজি যি ঘটনা সংঘটিত হৈছে তাত প্ৰশাসনৰ অস্তিত্ব নাই ঠিক আছে হ'ব পাৰে উত্তপ্ত পৰিস্থিতি চেষ্টা কৰিব পাৰে কোনোবা দুৰ্বৃত্তই বা যোনেই নহওক কেলৈ আন্দোলন এটাও জোৰদাৰ কৰিবলৈ চেষ্টা কৰিব পাৰে কিন্তু প্ৰশাসনে যিকোনো আন্দোলনেই যাতে হিংসাত্মক হৈ নপৰে সেইটো ৰোধ কৰাৰ কাৰণে প্ৰশাসনে তাৎক্ষণিকভাৱে ব্যৱস্থা ল'ব লাগে তেলেংগানা ৰাজ্য ঘোষণা কৰাৰ লগে লগে ইয়াত পৰিস্থিতি উত্তপ্ত হ'ব এই কথা আগৰ পৰা হুমকি দি থকা হৈছে বিভিন্ন সংগঠনে সকীয়াই আছে ইয়াৰ আগতেও তেলেংগানাৰ বিষয়ত উঠোতে এই কথাটো উঠিছিলে গতিকে আপুনি কাৰ্বি আংলংত যদি আজি চাই তেতিয়াহ'লে তাত আপুনি ক'ব লাগিব যে তাত ৰাজ্য প্ৰশাসনৰ জিলা প্ৰশাসনৰ আৰক্ষী প্ৰশাসনৰ তাত অস্তিত্বই নাই কোনো ধৰণৰ প্ৰতিৰোধমূলক ব্যৱস্থা তাত গ্ৰহণ কৰা হোৱা নাই গতিকে ৰাজ্য চৰকাৰে বিষয়টো গুৰুত্ব দিছে এইটো কেৱল এটা ৰাজনৈতিক বক্তব্য তেখেতে সম্ভৱতঃ দিবই লাগিব কংগ্ৰেছৰ হৈ সেইকাৰণেই দিছে কিন্তু বাস্তৱ ক্ষেত্ৰত আপুনি পৰ্যালোচনা কৰিলে দেখিব কোনো ধৰণৰ প্ৰিভেণ্টিভ মেজাৰ্ছ লোৱা নাইকিয়া আজিও আনকি আজিৰ তাৰিখত আপুনি তাত প্ৰশাসন নিষ্ক্ৰিয় আপুনি আটাইতকৈ ডাঙৰ কথা তেখেতেই কৈছে যে মন্ত্ৰী তালৈ যাব পৰা অৱস্থা নাই ৰাজ্যখন যিসকলে চলাইছে যোনে ৰাইজক নিৰাপত্তা দিব সেই চৰকাৰৰ মন্ত্ৰী যদি জিলাখনত সোমাব পৰা পৰিস্থিতি নাই তেখেতে কৈছে তেতিয়াহ'লে কিমান ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু তাত প্ৰশাসন সফল হয় নে নহয় ৰাজ্য চৰকাৰ সফল হয় নে নহয় গৃহমন্ত্ৰী গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সফল হয়নে নহয় ইয়াতকৈ আৰু ডাঙৰ কথা আৰু উদাহৰণ একো নালাগে তেখেত নিজেই এই কথাটো স্বীকাৰ কৰিছে গতিকে মই ভাবোঁ যে কংগ্ৰেছে এহাতে এই গোটেই আজি গোটেই পৰিস্থিতিটো সৃষ্টি হোৱাৰ অন্তৰালত কংগ্ৰেছ আছে সেই দীঘল কিন্তু আজি যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত কংগ্ৰেছে কোনো ধৰণেই গুৰুত্ব দিয়া নাই আৰু সফল হোৱা নাইকিয়া এই কথাটো ক'ব লাগিব মই ভাৰতীয় জনতা পাৰ্টীৰ উপ সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য মই আপোনাৰ কাষলৈ গৈছো যে লাচিত বৰদলৈ কৈছে যে কংগ্ৰেছে কেতিয়াও গুৰুত্ব দিয়াই নাই এই কথাটো তেওঁলোকে যিমান সহজভাৱে লৈছে ইমান সহজ নহয় ইয়াৰ ভয়ংকৰ পৰিণতি আছে আপোনাৰ দৃষ্টিত কংগ্ৰেছৰ যিটো কৰণীয় বিশেষকৈ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই যিখিনি পদক্ষেপ ল'ব লাগিছিল আপুনি লোৱা বুলি ভাবেনে মই অনুভৱ কৰোঁ কেন্দ্ৰ চৰকাৰে কওক বা ৰাজ্য চৰকাৰে কওক দুয়োখন চৰকাৰেই কিন্তু এই বিষয়টো তেনেকুৱা গুৰুত্ব সহকাৰে নল'লে তেলেংগানা গঠন হোৱাৰ লগে লগেই ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত যে এনেকুৱা ধৰণৰ অন্যান্য যিবিলাক ৰাজ্যৰ দাবী আছে তেনেকুৱা ধৰণৰ দাবী থকা অঞ্চলবিলাক যে অগ্নিগ হৈ পৰিব এই কথাটো কেন্দ্ৰই বোধগম্য কৰিব পাৰিব লাগিছিল কিন্তু মই অনুভৱ কৰোঁ যে তেখেতসকলে অসমৰ ক্ষেত্ৰত অন্ততঃ অসমৰ লেখীয়া এখন স্পৰ্শকাতৰ ৰাজ্যত তেখেতসকলে এই কথাটো খুব লাইটলি ল'লে আৰু ফলত তেখেতসকলে আজি যি পৰিস্থিতি তেখেতসকলৰ সন্মুখীন হৈছে এই পৰিস্থিতি সম্পূৰ্ণ তেখেতসকলৰ অৱহেলাৰ ফল আৰু এটা কথা ক'ব লাগিব যে এই যিটো ঘটনা বা এই ঘটনাবিলাক যিটো ঘটিছে এইবিলাক কিন্তু এটা ঐতিহাসিক ভুলৰ পুৰণা পুনৰাবৃত্তি মই অনুভৱ কৰোঁ যে ৰাজ্যসমূহৰ যি পুনৰ গঠন হৈছিল ঊনৈছশ পচ পঁচপন্ন চনত সেই তাৰ ভিত্তি আছিল যে ভাষা ভিত্তিক ৰাজ্যবিলাক গঠন কৰা হৈছিলে পুনৰ গঠন কৰা হৈছিলে আৰু সেই সিদ্ধান্তটো সম্পূৰ্ণ ভুল আছিলে কিন্তু এটা ঐতিহাসিক ভুলৰ বাৰম্বাৰ চৰকাৰে কিন্তু পুনৰাবৃত্তি কৰি আছে আৰু অসমৰ লেখীয়া বহু ভাষিক বহু গোষ্ঠীক আৰু বহু ধৰ্মিক এখন অঞ্চলত এনেকুৱা ধৰণৰ ভাষাভিত্তিক যি ৰাজ্যৰ দাবী বিভিন্ন জনগোষ্ঠীৰ যি আত্মপ্ৰকাশৰ চেষ্টা এই চেষ্টা কিন্তু শেষ হৈ যাব বুলি মই নাভাবোঁ গতিকে মই অনুভৱ কৰোঁ যে কেন্দ্ৰই হওক বা ৰাজ্য চৰকাৰেই হওক তেলেংগানা ঘোষণা কৰাৰ আগতে তেখেতে তাৰ ফলত হ'ব পৰা বিভিন্ন প্ৰতিক্ৰিয়াৰ সম্পৰ্কে খুব তৰলভাৱে তেখেতসকলে চিন্তা কৰিলে তেখেতসকলে এই বিষয়টোৰ ৰিয়েকশ্যনটো তেখেতসকলে কিন্তু চিৰিয়াছলি লোৱা নাছিলে নিশ্চয় মই এ ইউ ডি এফৰ বিধায়ক ডাঙৰ মই আপোনাৰ কাষলৈ গৈছোঁ আপোনালোক আজিৰ দিনত ৰাজ্যৰ বিৰোধী দল আৰু আটাইতকৈ বেছি সংখ্যক বিধায়ক থকা আপোনালোক বিৰোধী প্ৰধান দল বুলি ক'ব লাগিব অসম গণ পৰিষদতকো বিৰোধী দল হিচাপে ৰাজ্যৰ যি অগ্নিগৰ্ভাৱ পৰিস্থিতি এই ক্ষেত্ৰত আমি চৰকাৰকে অকল দোষাৰোপ কৰিলে নহ'ব আপোনালোকৰো কিছু দায়িত্ব আছে তাৰমানে কি য'ত আপোনালোকৰ ভোট বেংক থাকে ত'তহে আপোনালোকে সেই দায়িত্ব পালন কৰে নেকি বাকী অঞ্চলত সেই দায়িত্ব আপোনালোকৰ নাথাকে নেকি নহয় চাওক এতিয়া প্ৰথমতে ক'ব লাগিব ৰাজ্যৰ বা আগতে ক'ব লাগিব কেন্দ্ৰীয় চৰকাৰ তেলেংগানাত দি পেলাই যিটো ই মেচিউৰ্ড পলিটিক্স এটা কৰিলে এইটো মেচিউৰ্ড পলিচি বুলি কৈছোঁ আমি যে তেলেংগানা তৎক্ষণাত নীতি বহিৰ্ভূতভাৱে যিটো কাম কৰিলে তাত যিটো নীতি নিয়মৰ ভিত্তিত তেওঁলোকে প্ৰপজেল দি পেলাই কেবিনেট ডিচিশ্যন বা হাউচত কথা কৈ তাৰপাছত সেইটো চেণ্ট্ৰেল গভমেণ্টত দি পেলাই যেনেকুৱা কৰিব লাগিছিল সেইটো নকৰি পেলাই কংগ্ৰেছে নিজাববীয়াকৈ এটা সিদ্ধান্ত তেওঁলোকৰ ৱৰ্কিং কমিটিৰ মিটিঙত কৰি পেলাই যিটো সিদ্ধান্তটো গোটেই ভাৰতবৰ্ষত সিঁচৰিটো কৰি দিলে এইটো এটা হয়তো ৰাখিব লাগিছিল আণ্ডাৰগ্ৰাউণ্ডত পাছত তেওঁলোকে এইটো পৰ্যায়ক্ৰমে যাব লাগিছিল তৎক্ষণাত যিটো বিস্ফোৰণৰ সৃষ্টি কৰিলে এইটো যে আল্টিমেটলি তেওঁ ভাৰত চৰকাৰে জানিব লাগে যে গোটেই ভাৰতবৰ্ষত কিমান কিমান ৰাজ্য প্ৰপ'জেল দি থৈছে তেনেকুৱা ধৰণৰ কিমান জাতি জনগোষ্ঠী আছে কিমান জনগোষ্ঠী আজি ক ৰাজ্যখনত বেছিভাগ সময় কংগ্ৰেছ চৰকাৰ আছে কেন্দ্ৰত বেছিভাগ কংগ্ৰেছ চৰকাৰ আছে তেওঁলোকে গোটেই ৰাজ্যখনৰ ছনোগ্ৰাফি কৰি গোটেইখিনি জানে ক'ত কি আছে এইটো যে এনেকুৱা ঘটিব ঠিক সেইটো কথা তেওঁলোকে জানিব লাগিছিল আৰু সেইমতে পদক্ষেপ ল'ব লাগিছিল কিন্তু সেইটো নোলোৱাকৈ কেন্দ্ৰইতো এইটো লোৱাই নাই আৰু ৰাজ্য চৰকাৰে এখন ৰাজ্যত যে চৰকাৰ আছে এই কথাটো এতিয়া গম পোৱা মানুহে গম পোৱা নাই চৰকাৰ থকা বুলি না প্ৰশাসন যন্ত্ৰ আছে এই কথাটো ব্যৰ্থ বুলি ক'ত প্ৰশ্নই নাহে মানে প্ৰশাসন যন্ত্ৰই নাই চৰকাৰ এখন নাই বুলি ক'ব পাৰি আজি কাৰ্বি অঞ্চলত বা বি টি এ ডি অঞ্চলত বা কমতাপুৰ লৈ আজি যি অসমখনক আকৌ পুনৰাই খণ্ড বিখণ্ড কৰাৰ যিটো ই চলি আছে মানে দাবী চলি আছে এই দাবী আজি উত্থাপিত নহ'লেহেঁতেন যদি সকলো জনগোষ্ঠীক সম অধিকাৰ সম বিকাশ কৰাৰ কাৰণে চৰকাৰে মেজাৰমেণ্ট ল'লেহেঁতেন ব্যৱস্থা ল'লেহেঁতেন নিশ্চয় আজি খবৰ উদগীৰণ নহ'লেহেঁতেন এওঁলোকে হয়তো ষ্টেট উইদিন ষ্টেট বা তেনেকুৱা ধৰণৰ ইউনিয়ন টেৰিটৰী তেনেকুৱা ধৰণৰ গঠন কৰি পেলাই স্বাস্থ্যখন এইবিলাক গঠন কৰি পেলাই চলিব পাৰিলেহেঁতেন আজি ডাইৰেক্ট তেওঁলোকে ষ্টেপ বিচাৰিছে আজি অসমখন খণ্ড বিখণ্ড কৰিলে পাঁচ ছয় খণ্ড কৰাৰ পাছত অসমৰ অস্তিত্বই নাথাকিব অসম বোলা কোনো জেগা নাথাকিব আগৰ ইতিহাস নাথাকিব ভৌগোলিক পৰিসীমা নাথাকিব আৰু বিভিন্ন জনগোষ্ঠী তাৰ পাছতো আৰু কিমান জনগোষ্ঠী আছে সবেই যদি কয় আমি আমাৰ জনগোষ্ঠীৰ পৰিচয় লাগিব তেতিয়াহ'লে গোটেই অসমৰ যিটো ঐতিহ্য আৰু গোটেই অসমৰ যিটো মানচিত্ৰ গোটেই অসমৰ যিটো শান্তি ভাতৃত্ব এই একো নাথাকে আৰু সেইখিনি নথকাৰ দায়িত্ব ল'ব লাগিব চৰকাৰ অসম চৰকাৰ এই কাৰণেই জগৰীয়া আজি গোটেই চৰকাৰী সা সম্পত্তি চৰকাৰী সা সম্পত্তি নষ্ট কৰা মানে বিনষ্ট কৰা মানে অসমৰ সা সম্পত্তি অসমৰ জনসাধাৰণে এইটো ভৰিব লাগিব আৰু এই মূল্য ভৰিবলৈ গৈ আজি মূল্য বৃদ্ধি হয়ে আছে আজি আরো যে কিমান অত্যাবশ্যক বস্তুর অভাব হয়ে যাব বিচ্ছিন্ন হয়ে আছে আজি রেল ওভারতেই হোক যাতায়তেই হোক অসমান যে অন্ধকার ঠেলি আছে এই কংগ্রেস সরকারে এই ভুলের কারণে কংগ্রেস সরকারের নীতি নথকার কারণে আজি মন্ত্রীসভারত বদল করার কারণে বই বসি আজি আজিকে সাধারণ ফুড সিকিউরিটির কথাটা আজি দেখ ইমার্জেন্সি আজি উনিশশো উননব্বই সনত এ সরকার যেতে আছিল একমাত্র ফাঁসি বাজারত বোমা লগে লগে কেন্দ্র কংগ্রেস সরকার থাকি গোটাই রাষ্ট্রপতি শাসন দিলে আজি ইয়াত লুটতারজ হয়েছে কি উগ্রপন্থীর হারাশাস্তি হয়েছে তারপর কি কিমান ব্লাষ্ট হয়েছে আর আজি এই কেদিন ধরে যি পরিস্থিতির সৃষ্টি হয়েছে সরকার কোনো অস্তিত্ব নাই আর এই সরকার নিজকে চিনা দিয়ার কোনো ঐতিহ্যে থাকব নয়